নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই বনাব লৈছোঁ মেথি শাকৰ পৰঠা। মেথি শাক শৰীৰৰ কাৰণে খুবেই উপকাৰী। আপোনালোকে যদি মেথি শাক সদায় একেধৰণে বনাই খাই বিৰক্তি পায়, তেতিয়াহ'লে মেথি শাকৰ এইদৰে পৰঠা খাই চাবচোন, খুবেই সোৱাদৰ পাব। বিশেষকৈ সৰু ল'ৰা ছোৱালীবোৰে যদিহে শাক খাই ভাল নাপায়, এইদৰে পৰঠা বনাই খুৱাব। গৰমে গৰমে পৰঠা বনাই খুৱাব, ব্ৰেকফাষ্টত বা টিফিনতো দিব পাৰে, খাই খুবেই ভাল পাব। প্ৰিয় দৰ্শক, মই আশা ৰাখিছোঁ আজি মোৰ এই ৰেচিপিটো চাই আপোনালোকে খুবেই ভাল পাব। গতিকে ভিডিঅ'টোৰ তলত লাইক এটা দিবলৈ নাপাহৰিব। আৰু যদিহে এতিয়ালৈকে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, এইমাত্ৰ ছাবস্ক্ৰাইব কৰি লওক আৰু ওচৰত থকা বেল আইকনটোও দবাই দিয়ক, যাতে মই আপলোড কৰাৰ লগে লগে মোৰ ৰেচিপিবোৰ আপোনালোকে গম পাই যায় আৰু চাব পাৰে। প্ৰিয় দৰ্শক, আহক তেনেহ'লে দৰকাৰী সামগ্ৰীখিনি এবাৰ চাই লওঁ আৰু মেথি শাকৰ পৰঠা মই কেনেকৈ বনাইছোঁ এবাৰ চাই লওঁ আহক। এয়া মই আটা লৈছোঁ 2 কাপ আৰু এয়া লৈছোঁ 1 কাপ মেথি মিহি মিহিকৈ কাটি লৈছোঁ। আধা কাপ বেচন লৈছোঁ। বেচনটো অপশ্যনেল হয় মেথিৰ পৰঠাত, বেচন দিলে সোৱাদটো অকণমান বাঢ়ি যায়। এয়া ৰিফাইণ্ড অইল লৈছোঁ। এয়া 1 ইঞ্চিমানৰ আদা মিহি মিহিকৈ ৰুকি লৈছোঁ। আধা চামুচতকৈ অকণমান কম জিৰা লৈছোঁ, গোটা জিৰা। আৰু এয়া লৈছোঁ জিৰা পাউডাৰ এচামুচ, সৰু চামুচেৰে। সোৱাদ অনুসৰি নিমখ ল'ব আৰু এটা কেঁচা জলকীয়া লৈছোঁ, মিহি মিহিকৈ কাটি লৈছোঁ। এখন ডাঙৰ থালি লৈছোঁ আটা মৰাৰ কাৰণে। ইয়াতে আটাখিনি, লগতে বেচনখিনি, কাটি থোৱা মেথিখিনি, সোৱাদমতে নিমখ, জিৰা পাউডাৰ লৈছোঁ। আধা চামুচতকৈও অকণমান কম লৈছোঁ গোটা জিৰা, কেঁচা জলকীয়া যিমান পাৰে মিহিকৈ কাটি আদা ৰুকাখিনি ভালদৰে মিলাই ল'ম হাতেৰে। এইখিনি ভালদৰে এতিয়া আটাখিনি ভালদৰে মিক্স কৰি ল'লোঁ। অলপ অলপ পানী দি পেলাই আটাখিনি ভালদৰে মাৰিব লাগিব। এয়া আটাখিনি মাৰি ল'লোঁ। এতিয়া ইয়াতে 2 চামুচ টেবুল স্পুনেৰে ৰিফাইণ্ড অইল দিম আৰু এইখিনিও দি পেলাই ভালদৰে মিলাই পুনৰবাৰ আটাখিনি মাৰি ল'ম। এয়া হৈ গৈছে। এতিয়া 15-20 মিনিটৰ কাৰণে এইখিনি ছেট হ'বলৈ ঢাকন মাৰি থৈ দিম। এয়া 20 মিনিটৰ পিছত আটাখিনি ভালদৰে ছেট হৈছে। এতিয়া ইয়াক বেলাৰ আৰম্ভ কৰিম। এটা লাড্ডু লৈ ল'ব। খুব এটা বেছি ডাঙৰ বা সৰু লাড্ডু মই লোৱা নাই, মজলীয়া আকাৰৰ লাড্ডু লৈছোঁ। অকণমান শুকান আটা লগাই ল'ম আৰু ইয়াক বেলা আৰম্ভ কৰিম। এয়া বেলি ল'লোঁ। এতিয়া ইয়াৰে ওপৰত ৰিফাইণ্ড অইল লগাই দিম। এইদৰে ৰিফাইণ্ড অইল লগাই দিলে পৰঠাখন কোমল হৈ থাকিব বহুত সময়লৈকে, খায়ো বহুত বেছি জুতি পাব। এইখিনিতো লগাই দিম অকণমান অইল। তেলৰ ঠাইত আপোনালোকে ঘিউ লগাই ল'ব পাৰে। পুনৰবাৰ আটা লগাই পৰঠাখন বেলিম। চাইজটো আপোনালোকৰ ইচ্ছামতে ৰাখিব। মই মিডিয়াম চাইজৰ পৰঠা ৰাখিছোঁ। মাজতে যদি অকণমান লাগি ধৰা যেন পাই শুকান আটা ছটিয়াই দিব ওপৰত। এয়া হৈ গৈছে। এয়া চাওক, খুব সুন্দৰ হৈছে পৰঠাখন। পূৰাৰ ব্যৱস্থা কৰোঁ আহক। বহাই দিছোঁ। অকণমান এইটো চাইড ফুলা ফুলা হ'ব হৈছে। এতিয়া উল্টাই দিম। এতিয়া পৰঠাখনত ভালদৰে তেল লগাই দিম। আপোনালোকে ইচ্ছা কৰিলে ঘিউ লগাব পাৰে। ভালদৰে তেল লগাই দিলোঁ। এতিয়া উল্টাই দি পেলাই এইটো চাইডতো ভালদৰে তেল লগাই দিম। এয়া চাওক, পৰঠাখন ফুলিব ধৰিছে। কিমান ধুনীয়াকৈ ফুলিছে চাওক পৰঠাখন। ছাইডখিনিও ভালদৰে হেঁচি দিব লাগিব যাতে ভালদৰে সিজে। হৈ গ'ল। থৈ দিম।
প্ৰিয় দৰ্শক, এয়া মেথিৰ পৰঠা বনাই মই আপোনালোকৰ সন্মুখত অকণমান চচ আৰু আচাৰৰ লগত পৰিৱেশন কৰি দেখুৱাইছোঁ। আপোনালোকে ইচ্ছা কৰিলে মেথিৰ পৰঠা আলু ভাজিৰ লগতো খাব পাৰে বা অন্য চব্জিৰ লগতো খাব পাৰে, খুবেই সোৱাদৰ হয়। প্ৰিয় দৰ্শক, এয়া মেথিৰ পৰঠা গৰমে গৰমে খায়ো ইয়াৰ জুতি ল'ব পাৰে, নহ'লে বা টিফিনতো দিব পাৰে। সৰু ল'ৰা ছোৱালীয়ে বিশেষকৈ শাক পাচলি খাই সিমান ভাল নাপায়, গতিকে এনেকুৱা ধৰণৰ যদি আপোনালোকে পৰঠা কৰি তেওঁলোকৰ টিফিনত দিয়ে, খাই কিন্তু খুবেই ভাল পাব। মই আশা ৰাখিছোঁ আপোনালোকে মোৰ এই ৰেচিপিটো চাই অতি সোনকালে মেথিৰ পৰঠা বনাই খাব আৰু খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি মোক জানিবলৈ নিশ্চয় দিব। প্ৰিয় দৰ্শক, আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে অশেষ ধন্যবাদ। পুনৰ লগ পাম অতি সোনকালে আৰু এটা সুস্বাদু নতুন ৰেচিপিৰ সৈতে। ধন্যবাদ।